Hello everyone, let's learn computer চেনেলটিলৈ সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোকে এই চেনেলটি চাই আছে আৰু আজি এটা নতুন অধ্যায় আৰম্ভ কৰিবলৈ লৈছো আৰু সেই অধ্যায়টো হৈছে পাৱাৰ পইণ্ট প্ৰেজেন্টেচন। পাৱাৰ পইণ্ট প্ৰেজেন্টেচন আগতে আমি অলপ পাইছিলো। পাৱাৰ পইণ্ট প্ৰেজেন্টেচনত কিদৰে প্ৰেজেন্টেচন প্ৰস্তুত কৰা হয়, কিন্তু আজি তাৰে এটা নতুন টপিক আলোচনা কৰিম। এটা পাৱাৰ পইণ্ট প্ৰেজেন্টেচনৰ এখন স্লাইডত কিদৰে এটা মুভি ক্লিপ বা এখন সিনেমা এটা ভিডিও ফাইল এটা কিদৰে আমি ইনসাৰ্ট কৰিব পাৰো স্লাইডখনৰ ভিতৰতে। যেনেকৈ আমি আগতে পিকচাৰ ইনসাৰ্ট কৰিছিলো, ঠিক সেইদৰে মুভি ক্লিপ এটানো কেনেকৈ এখন স্লাইডত ইনসাৰ্ট কৰে সেই বিষয়ে আজি এই পাঠটোত আলোচনা কৰিম প্ৰেক্টিকেলি। প্ৰথমতে মই কৈ ল'ব বিচাৰিছো, যেতিয়া আমি মুভি ক্লিপ এটা ইনসাৰ্ট কৰিব যাম প্ৰেক্টিকেলি দুই ধৰণেৰে কৰিব পাৰো। তাৰে যিকোনোটা ধৰণে কৰিলেই হ'ল। প্ৰথম এক নম্বৰতে দিছো ইউজিং ইনসাৰ্ট টেব। ইনসাৰ্ট টেবৰ ভিতৰত আমি গৈ পেলাই কিদৰে কৰিব পাৰিম সেইটো মই প্ৰেক্টিকেলি দেখুৱাম। ইউজিং ইনসাৰ্ট টেবৰ সহায়ত কৰিব পাৰো, নাইবা ইউজিং টাইটেল এণ্ড কণ্টেণ্ট। পাৱাৰ পইণ্টটো এতিয়া খুলি লৈছো আৰু এতিয়া প্ৰেক্টিকেলি আমি কৰি চাম কি ধৰণেৰে এটা ভিডিঅ' ক্লিপ বা এটা মুভি ক্লিপ আমি এখন স্লাইডত ইনসাৰ্ট কৰিব পাৰো। আমি দুই ধৰণেৰে ইনসাৰ্ট কৰিব পাৰো। তাৰে প্ৰথম ধৰণটো হৈছে ইনসাৰ্ট টেবৰ ক্লিক কৰি পেলাই, আৰু ইনসাৰ্ট টেবটো হোমৰ সাইডত থাকে মেনু বাৰডালত। ইনসাৰ্ট টেবত ক্লিক কৰাৰ পাছত আমি একেবাৰে সোঁফালে ৰিবনডালত মিডিয়া ক্লিপছ নামৰ গ্ৰুপটোৰ ভিতৰত মুভি অপশ্যনটো পাম। আৰু সেই মুভি অপশ্যনটোৰ ভিতৰত যেতিয়া আমি ক্লিক এটা কৰিম, ক্লিক কৰাৰ লগে লগে দুটা অপশ্যন আহিব, মুভি ফ্ৰম ফাইল আৰু মুভি ফ্ৰম ক্লিপ অৰ্গেনাইজাৰ। এতিয়া এই দুটা অপশ্যনৰ মাজত ডিফাৰেন্সটো কি হয়, ফ্ৰম ফাইল আৰু ক্লিপ অৰ্গেনাইজাৰ। ফ্ৰম ফাইল মানে হৈছে যদি আমি যোনটো ভিডিঅ' এড কৰিবলৈ বিচাৰিছো সেই ভিডিঅ'টো যদি আমাৰ ফাইলৰ ভিতৰত আছে, অৰ্থাৎ আমাৰ ডেস্কটপতেই হওক বা পেন ড্ৰাইভতেই হওক বা আমাৰ কম্পিউটাৰত যদি আছে, তেতিয়াহ'লে আমি এই অপশ্যনটো ব্যৱহাৰ কৰিব লাগিব। আৰু যদি নাই, তেতিয়া আমি ক্লিপ অৰ্গেনাইজাৰ, যেনেকৈ আমি ক্লিপ আৰ্ট পাইছিলো, ঠিক সেইদৰে মাইক্ৰ'ছফ্ট অফিচৰ কিছুমান লাইব্ৰেৰীত সৰু সৰু ক্লিপ আছে, সেই ক্লিপবিলাক আমি ব্যৱহাৰ কৰিব পাৰোঁ। কিছুমান ভিডিঅ' ক্লিপ আছে। গতিকে আমি দুইটা আমি এড কৰি চাম। ফ্ৰম ফাইল কৰি চাওঁ। প্ৰথমতে মুভি ফ্ৰম ফাইল, ডেস্কটপত গ'লো। ডেস্কটপত মোৰ এটা ভিডিঅ' আছে, সেই ভিডিঅ'টো মই জাষ্ট প্লে কৰি দেখাইছোঁ। অ'কে ক্লিক কৰিছোঁ ভিডিঅ'টো চিলেক্ট কৰি। এতিয়া ভিডিঅ'টো যেতিয়া আমি ইনসাৰ্ট কৰিম, ইনসাৰ্ট কৰোঁতে আমাক সুধিব যে আমি ভিডিঅ'টো অট'মেটিক প্লে হোৱাটো বিচাৰিছোঁ নে ক্লিক এটা কৰিলেহে প্লে হোৱাটো বিচাৰিছোঁ। ছাপ'জ মই ধৰি লৈছোঁ হুৱেন ক্লিকত ক্লিক কৰিছোঁ, ক্লিক এটা কৰিলেহে প্লে হ'ব। এতিয়া মই ভিডিঅ'টোৰ চাইজটো নিজৰ মতে বঢ়াই ল'ব পাৰোঁ, চাইজলৈ আনিব পাৰোঁ। তাৰপিছতে আহিলে এগেইন মই ছেকেণ্ড অপশ্যনটো দেখুৱাওঁ, মুভি ফ্ৰম ক্লিপ অৰ্গেনাইজাৰ। ক্লিপ অৰ্গেনাইজাৰত ক্লিক কৰিলে ছাইডত এখন আমাৰ ক্লিপ আৰ্টৰ নিচিনাকৈ এখন ভিডিঅ' লিষ্টখন আহি যাব। আৰু সেই লিষ্টখনৰ পৰা আমি কেইটামান ভিডিঅ' আছে, 6টা ইয়াত এইকেইটা ভিডিঅ' ওলাই আছে। ভিডিঅ'কেইটাৰ কোনোবা এটা ভিডিঅ' আমি লৈ ইনসাৰ্ট কৰিছোঁ, আৰু এইটো এটা ভিডিঅ' হয়। ক্লিপ অৰ্গেনাইজাৰৰ পৰা লৈছোঁ। দুটা ভিডিঅ' মই ইয়াত এড কৰিছোঁ, এটা কম্পিউটাৰৰ পৰা লৈছোঁ আৰু এটা ক্লিপ অৰ্গেনাইজাৰৰ পৰা লৈছোঁ। এই দুটা ভিডিঅ' এতিয়া মই প্লে কৰি চাম। প্লে কৰিবলৈ হ'লে কি কৰিব লাগিব, শ্লাইড শ্ব' কৰি চাব লাগিব। ফ্ৰম বিগিনিঙত গৈছোঁ। এতিয়া শ্লাইড শ্ব'টো এইটো হৈছে ক্লিপ অৰ্গেনাইজাৰৰ যোনটো ভিডিঅ', এইটো অট'মেটিক প্লে হৈছে, আৰু এইটোত প্লে হ'ব। এটা ক্লিক কৰাৰ লগে লগেহে প্লে হ'ব, যিহেতু মই হুৱেন ক্লিকত ক্লিক কৰি থৈছিলোঁ। গতিকে হুৱেন ক্লিকত ক্লিক কৰাৰ কাৰণে আমাৰ অট'মেটিকেলি অহা নাই, ক্লিক এটা কৰিব লগা হৈছে। ঠিক তেনেধৰণেৰে আমি এতিয়া দুই নম্বৰ ধৰণটো চাম, মুভি ক্লিপ ইউজিং টাইটেল এণ্ড কণ্টেণ্ট লেআউট অপশ্যন। টাইটেল এণ্ড কণ্টেণ্ট লেআউট এই অপশ্যনটোনো ক'ত থাকে এইটো আমি চাই লওঁ। ছেকেণ্ড অপশ্যনটোত সেইটো থাকে, যোনটো ছেকেণ্ড অপশ্যন, সেই অপশ্যনটো হোম মেনুডালৰ ভিতৰত থাকে। হোম টেবৰ ভিতৰত আমি লেআউটছ বুলি পাম, শ্লাইডছ গ্ৰুপৰ ভিতৰত। আৰু সেই লেআউটছৰ ভিতৰত আমি কি কৰিব লাগিব, টাইটেল এণ্ড কণ্টেণ্ট নামৰ এটা শ্লাইডৰ লেআউট পাম, আৰু সেই লেআউটটো আমি চিলেক্ট কৰি ল'ব লাগিব। চিলেক্ট কৰাৰ লগে লগে আমাৰ টাইপিং কৰা জেগাটোত কিছুমান ইনসাৰ্ট মেনুৰ ভিতৰত থকা, যেনেকৈ ইনসাৰ্টত আমি চাৰ্ট থাকে, টেবুল থাকে, স্মাৰ্ট আৰ্ট থাকে, পিকচাৰ থাকে আমি ইনসাৰ্ট কৰিবৰ কাৰণে। এই গোটেই ইনসাৰ্টৰ ভিতৰৰ যোনখিনি আমি ইনসাৰ্ট মেনুত গৈ কৰিবলগীয়া কামখিনি আমাৰ শ্লাইডখনত অট'মেটিকেলি আহি গৈছে। আৰু সেইকাৰণে আমি ইনসাৰ্টত ক্লিক কৰিব নালাগে। তেতিয়া আমি কি কৰিম, টাইটেল এণ্ড কণ্টেণ্ট লেআউট অপশ্যনটো ইয়াৰ পৰা লেআউটছৰ পৰা আমি চিলেক্ট কৰিলোঁ। কৰাৰ লগে লগে আমাৰ এইখিনি ইয়াত অট'মেটিক
আহি যাব আৰু আমি এতিয়া কি কৰিম এই মুভি যোনটো অপচন আছে ইনসাৰ্ট মিডিয়া ক্লিপত যাম মিডিয়া ক্লিপত যোৱাৰ পিছত একেই প্ৰসেস আগৰ নিচিনা এতিয়া আমি য'ত আমাৰ ভিডিঅ'টো আছে সেই ভিডিঅ'টো আমি লৈ আমি যিকোনো এটা ভিডিঅ' ইয়াত ওকে কৰিছো when ক্লিকতে ক্লিক কৰিছো বাৰু তাৰ পিছত এনেকে মই ভিডিঅ'টো বলে মই মাজত দিবলৈ বিচাৰিছো তকমান ডাঙৰ কৰিবলৈ বিচাৰিছো এনেকে মই ডাঙৰো কৰি দিব পাৰো ভিডিঅ'টো নিজৰ মতে সুবিধা মতে তাৰ পিছতে এতিয়া স্লাইড শো কৰি চাও from current slide এই স্লাইডটো মই এতিয়া ভিউ কৰি চাও যে ভিডিঅ'টো প্লে হৈছে নে নাই এতিয়া মই ইয়াত ক্লিক এটা কৰিব লাগিব যেহেতু মই when ক্লিকত মই সিলেক্ট কৰিছিলো গতিকে এটা ক্লিক কৰাৰ পিছত ভিডিঅ'টো এই ধৰণে প্লে হ'ব গতিকে ইমানখিনি আছিল ইনসাৰ্ট মিডিয়া বা ইনসাৰ্ট মুভি ক্লিপৰ চেপ্টাৰটোত ইমানখিনি আছিল কিদৰে এটা ভিডিঅ' ক্লিপ আমি এখন স্লাইডত নিজৰ সুবিধা অনুসৰি আমি ইনসাৰ্ট কৰিব পাৰো আশা কৰিছো তোমালোকে পাঠটি বুজি পাইছা আৰু সকলোৱে প্ৰেক্টিকেলি কৰি চাবা